নমস্কাৰ, ৰূপজ্যোতি ষ্টিপছলৈ আপোনালোক স্বাগতম জনাইছোঁ। আমাৰ অসমৰ EWS-ৰ কেটেগৰীৰ কথা যদি আমি SSC যি পাতিবলৈ যাওঁ, যোৱাবাৰ আপোনালোকে দেখিলে যে ল'ৰা হওক বা ছোৱালী হওক দুয়োটাৰে পোষ্ট খালী থাকি গৈছে, আৰু ছোৱালীৰো পোষ্ট খালী থাকিছে, ল'ৰাৰো BSF-ত পোষ্ট খালী থাকি গৈছে। সেইটো কাৰণে যোৱা বছৰৰ কথাটো গম পাই বহুতে এইবাৰ EWS কেটেগৰীত এপ্লাই কৰিলে। কিন্তু এটা প্ৰশ্ন বহুতে মোক সুধি আছে যে চেণ্ট্ৰেল আমাৰ তাত নাই, আমি ষ্টেট অফ বনাই ৰাখিছোঁ, হ'বনে। সেইটো বহুতবাৰ বহুত মানুহে সুধিছে। ডিৰেক্ট যদি মই ক'বলৈ যাওঁ, কোনো কাৰণতে ষ্টেটৰ যিখন আপোনাৰ EWS আছে সেইখন একচেপ্ট নকৰে। আপুনি চেণ্ট্ৰেলৰ কাগজ বনাব লাগিব। যিসকলে যোৱাবাৰ চাকৰি পাইছে তেওঁলোকক আপোনালোকে সুধি ল'ব, যদি অসমৰখন একচেপ্ট কৰিছে তেন্তে আপোনালোকে গম পাব, আৰু যদি নাই কৰা তেন্তে চেণ্ট্ৰেলৰখন আপুনি বনাব লাগিব। আৰু যিহেতু চেণ্ট্ৰেল চাকৰি আপোনালোকে আগৰ পৰাই গম পাইছে, চেণ্ট্ৰেলৰ আমি OBC যিহেতু বনাই আছোঁ, সেনেকুৱা হোৱাহাতে আমি SC OBC আমি চব দেখোন আমি অসমৰে দিব পাৰিলোঁ। সেইবিলাক যিহেতু একচেপ্ট নকৰে তেন্তে EWS-খন আপোনাৰ একচেপ্ট নকৰে। EWS-ৰ যিটো ফৰ্মেট দিয়া আছে সেইটো মই স্ক্ৰীনশ্বট মাৰি দিছোঁ থাম্বনেইলত, আপোনালোকে দেখিছে, সেইটো আপোনালোকে ফিল আপ কৰি নিব লাগিব। সেইটো আপোনালোকে চাৰ্কুলৰ অফিচত কথা পাতিব লাগিব। তাতে যিটো মাটিৰ কথা লিখা আছে, মূল্যৰ কথা লিখা আছে, চাৰ্কুলত আপোনালোকে কথা পাতিব লাগিব। চাৰ্কুল অফিচতো আপোনালোকে ফিল আপ কৰিব লাগিব, আৰু সেইখন লেটেষ্ট হোৱাটো বাঞ্ছনীয়। পুৰণি এখন দি দিলে নহ'ব, ইয়েৰটো দিয়া আছে, ফাইনেল ইয়েৰটো তাত উল্লেখ থাকিব লাগিব, সকলোৰে চাইন মোহৰ তাত থাকিব লাগিব। আৰু সেইটো কাৰণে সেই ডকুমেণ্ট কথাটো সেইটো। আৰু তাৰপিছতে যদি আমি পোষ্টৰ কথা ক'বলৈ যাওঁ, পোষ্ট আপোনালোকে দেখিছে কিমানখিনি পোষ্ট আছে, মই গোটেইখিনি লিষ্ট দি দিছোঁ। 349 পোষ্টৰ কাৰণে আপোনাৰ কম্পিটিশ্যনটো যিহেতু হ'ব, সেইটো কাৰণে আপোনালোকে সেই কম্পিটিশ্যনত ভাগ ল'বলৈ হ'লে আপুনি EWS কেটেগৰী হ'ব লাগিব, আপোনাৰ তাত চেণ্ট্ৰেলৰ ডকুমেণ্ট থাকিব লাগিব, আৰু প্ৰপাৰ মাৰ্ক, আপোনালোকে কিমান মাৰ্ক পাইছে সেইটো আমাক কমেণ্ট কৰি জনাওক। ছোৱালী যোৱাবাৰ যিহেতু পোষ্ট খালী থাকি গৈছিলে, সেইটো কাৰণে সেই সুবিধাটো তেওঁলোকে এবাৰ পাব, আৰু ল'ৰাৰো সেই সুবিধাটো পাব। ল'ৰাও খুব ধুনীয়া পোষ্ট আছে, সেইখিনি কাৰণে কম্পিটিশ্যন যিহেতু হ'ব। আৰু আপোনালোকে কমেণ্ট কৰি মোক জনাওক যে কিমান মাৰ্ক আপুনি পাবলৈ সক্ষম হৈছে, সেইটো হিচাপত আমি EWS-ৰ কথা পাতিম, কাট অফৰ কথা। SSC যদি 2022 কিমান এটা কাট অফ যাব EWS কেটেগৰীত। আৰু আমি শুভেচ্ছা জনাইছোঁ যে গোটেইখিনি যাতে চাকৰি পাওক, খুব ধুনীয়া পোষ্ট আছে, আৰু মাৰ্কখিনি আপোনালোকে কমেণ্ট কৰি জনাওক। ভোট 3000 প্লাছ ভোট যিহেতু আহিছে, আৰু অলপ যদি কমেণ্ট আহি যায়, আৰু অলপ যদি ভোট আহি যায়, আমি কাট অফৰ বিষয়ে আপোনালোকক জনাব পাৰিম। আৰু ছোৱালী যিকেইজনী আছে, ছোৱালীৰ কাৰণে খুব ধুনীয়া, তেওঁলোকে পাবলৈ সক্ষম হ'ব। ছোৱালীৰ পোষ্ট এইবাৰো হয়তো খালী থাকি যাব, ছোৱালীৰ খুব কম থাকে, আৰু হাইট বহুতৰে কম থাকে। বহুতে মোক ফোন কৰি আছে, মেছেজ কৰি আছে হাইটৰ কাৰণে, 155 centimeters হাইট লাগিব ছোৱালীৰ কাৰণে, আৰু 147.5 centimeters ST-সকলৰ কাৰণে, বাকী SC OBC জেনেৰেলৰ গোটেইখিনি 155 centimeters হাইট লাগিব। আৰু ল'ৰা হাইটো আপোনালোকে গম পাইছে, আৰু ভিডিঅ' আমাৰ দিয়াই আছে, যদি তালকে চোৱা নাই চাই ল'ব। আৰু আপোনাৰ মাৰ্কটো EWS কেটেগৰী মাৰ্কটো কমেণ্ট কৰি মোক জনাওক। ধন্যবাদ।